আপুনি আপোনালোকৰ নিয়মটো কোনে বনাইছে? আমি গম পাব লাগিব না আপুনি কোনে নিয়ম বনাইছে। নিয়ম নিজে নিজে নবনাব, আমিও কষ্ট কৰি পইচা উপাৰ্জন কৰোঁ, বুজি পাইছে? নহয় নহয়, আপুনি কিয় নিয়ম বনাব? 38 টকাৰ ঠাইত 50 টকা দিব লাগিব। ওবেৰ অলা ৰেপিডৰ নামত দিন ডকাইতি, মুখত অশ্লীল মাত অভদ্র আচৰণ একাংশ যুৱকৰ, মহানগৰীত একাংশ যাত্ৰী উবেৰ অলা ৰেপিডো চালকৰ অভব্য আচৰণৰ সন্মুখীন হোৱাটো নিত্য নৈমিত্তিক ঘটনাত পৰিণত হৈছে। এজন উবেৰ চালকৰ দাদাগিৰি সংবাদকৰ্মীৰ ওপৰত মোবাইল ভঙাৰো ভাবুকি দিলে এগৰাকী যুৱতী সাংবাদিকক। নহয় আপুনি আপোনালোকৰ নিয়মটো কোনে বনাইছে? আমি গম পাব লাগিব না আপুনি কোনে নিয়ম বনাইছে। নিয়ম নিজে নিজে নবনাব, আমিও কষ্ট কৰি পইচা উপাৰ্জন কৰোঁ, বুজি পাইছে? নহয় নহয়, আপুনি কিয় নিয়ম বনাব? শুকুৰবাৰে গডেজগুৰিৰ পৰা এ আই ডি চিলৈ গৈছিল এগৰাকী যুৱতী সাংবাদিক। ভাড়া দেখুৱাইছিল 38 টকা। যুৱতীগৰাকীয়ে 50 টকা নিদিয়াৰ বাবেই বেয়া ব্যৱহাৰ কৰাই নহয় প্ৰহাৰ কৰিবলৈও উদ্যত হয় এগৰাকী উবেৰ চালক। মই নিৰ্দিষ্ট যিটো ভাড়া দেখুৱাইছিলে, এপত যিটো ভাড়া দেখুৱাইছিলে, সেই ভাড়াটো মই তেওঁক দিলোঁ। দিয়াৰ পাছত মই মোৰ স্থানলৈ যাব ওলাওঁ, তেওঁ পাছফালৰ পৰা মাত দিছে, মানে খুব ৰুডলি তেওঁ মাতিছে, অ' বাইদেউ বাইদেউ আপুনি ভাড়া বঢ়াই দিব দিছিলোঁ, আপুনি ভাড়া বঢ়াই নিদিলে যে, এনেকৈ তেওঁ কৈছে। তেতিয়া মই উভতি আহি ক'লোঁ যে আপোনাক কিহৰ কাৰণে ভাড়া বঢ়াই দিম। তেতিয়া তেওঁ মানে কৈছে, মানে লগে লগে তেওঁ এগ্ৰেছিভ হৈয়ে গ'ল যে কিহৰ কাৰণে ভাড়া বঢ়াই, মই আপোনাক কৈছোঁ উঠোঁতে, আপোনাক বাইকত উঠোঁতে আপোনাক কৈছোঁ যে ভাড়া বঢ়াই লাগিব। তেতিয়া মই কৈছোঁ, আপোনাক মই কি যুক্তিত ভাড়া বঢ়াই দিম, কোনে বঢ়াইছে আপোনালোকৰ এই ভাড়া বঢ়োৱা নিয়মটো, আপোনালোকৰ কোনে কৰিছে? তেতিয়া তেওঁ কৈছে যে ভাড়া বঢ়া নিয়মটো মই কৰিছোঁ, মানে তেওঁ বাইকত ভুকুৱাই ভুকুৱাই কৈছে যে মোৰ বাইক, মোৰ তেল, মোৰ নিয়ম, গতিকে মই ভাড়া মোক বেছিকৈ বঢ়াই দিবই লাগিব, ভাড়া বঢ়াই নিদিলে আমি কেনেকৈ চলিম? উদণ্ড উবেৰ চালকৰ নাম প্ৰণৱ বনিয়া। উবেৰৰ বাইক চলাই ধন দাবী কৰা যাত্ৰী। পূৰ্বেও প্ৰণৱ বনিয়াৰ বিৰুদ্ধে আছে বহুকেইটা অভিযোগ। যুৱতী মহিলা যাত্ৰী দেখিলেই প্ৰণৱ বনিয়াই দাবী ধমকিৰে ধন লয় যাত্ৰীৰ পৰা। কিন্তু কোনে নাকি লগাব প্ৰণৱ বনিয়াৰ নিচিনা উবেৰ ৰেপিড' চলোৱা উদণ্ড যুৱকক? প্ৰায়বোৰ পৰিবহণ সংস্থাতে একাংশই নিৰ্ধাৰিত ভাড়াতকৈ বেছি টকা দাবী কৰি আহিছে। উবেৰ অ'লা ৰেপিড'ৰ বিষয়ববীয়াসকলে এই কথা জনাৰ পাছতো কিন্তু আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। বহুলোকে সন্মানৰ খাতিৰত একো নকয় বা অভিযোগ নিদিয়ে। তাৰে যেন সুযোগ লৈ একাংশ ডকাইত ৰূপী অ'লা উবেৰ আৰু ৰেপিড'ৰ চালকে ধন দাবী কৰি আহিছে প্ৰতিদিনে। ইতিমধ্যে যুৱতীগৰাকীয়ে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে যদিও গ্ৰেপ্তাৰ কৰা নাই প্ৰণৱ বনিয়া নামৰ এই 3 ডকাইতটোক। বিনচি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।